ছাত্রী সকল ম্যাথস এডুকেশনে তোমালোক সকলকে স্বাগতম জানাইছো। যোৱাটো ভিডিওত আমি ইতিমধ্যে বাস্তব সংখ্যাৰ ওপৰত এটা বিতং আলোচনা আগবঢ়াইছিল। তাত আমি 1.1 আৰু 1.3 এক্সাৰসাইজ ৰিলেটেড কিছুমান কথা আলোচনা কৰিছিল। আজিৰ এই ভিডিওটিত 1.2 আৰু 1.4 ৰিলেটেড গোটেইবোৰ কথা আলোচনা কৰি আমাৰ সম্পূৰ্ণ চেপ্টাৰটো মুকলি মাৰিম। আজি পৰম্পৰা কৰি ভিডিওটো আগুৱাই যাওঁ। অনুশীলনী 1.2ৰ সৈতে জড়িত একেবাৰে প্ৰথমটো থিয়ৰেম আমাৰ বাবে হৈছে পাটিগণিতৰ মৌলিক উপপাদ্য। ইয়াত কোৱা হৈছে প্ৰত্যেক যৌগিক সংখ্যাকে মৌলিকৰ গুণফল হিচাপে প্ৰকাশ কৰিব পাৰি আৰু এই উৎপাদকবোৰৰ মৌলিক উৎপাদকবোৰৰ প্ৰকাশ পোৱাৰ ক্ৰমৰ বাহিৰে এই উৎপাদকীকৰণ অদ্বিতীয়। ইয়াৰ দ্বাৰা কি বুজাব বিচৰাইছে, একেবাৰে প্ৰথম কথাটো হৈছে প্ৰত্যেক যৌগিক সংখ্যাকে, এই যৌগিক শব্দটোৰ অৰ্থটো মূলতে আমি জনাটো প্ৰয়োজন। মৌলিক বা যৌগিক সংখ্যাৰ অৰ্থটো আচলতে কি? মৌলিক বুলি যদি কোৱা হয় কোনোবা এটা সংখ্যাৰ ক্ষেত্ৰত, যদি সেই সংখ্যাটোৰ উৎপাদক কেৱল মাত্ৰ দুটা, এটা ওৱান আৰু আনটো, সেই সংখ্যাটো নিজেই, তেনেবোৰ সংখ্যাক আমি কি বুলি কম? মৌলিক সংখ্যা বুলি কম। আৰু যৌগিক সংখ্যা বুলি ক'লে কি বুলি ক'ব লাগিব? যিবোৰ উৎপাদক, যিবোৰ সংখ্যাৰ ক্ষেত্ৰত ওৱান আৰু সেই সংখ্যাটোৰ বাদে অন্য কোনো উৎপাদক পোৱা যায় তেনেবোৰ সংখ্যাক যৌগিক সংখ্যা বোলে। গতিকে ইয়াত এতিয়া কি হৈছে, যৌগিক সংখ্যা বুলি ক'লে আমি সাধাৰণ ভাষাত ক'ব পাৰোঁ দহ। দহটোৰ ক্ষেত্ৰত যদি আমি ইয়াৰ উৎপাদকীকৰণৰ কথা ভাবোঁ, ওৱান পূৰণ টেন, একেদৰে টু ইনটু ফাইভ কৰিলেও আমি মানে টেন পোৱাৰ পচিবিলিটি আছে বা টেন পাওঁ। এতিয়া ঘটনাটো হৈছে এই টেন নামৰ সংখ্যাটোৰ ক্ষেত্ৰত যিহেতু ইয়াৰ উৎপাদক প্ৰথম কথাত ওৱান আৰু টেন পালো, তাৰ বাদেও আমি অন্য দুটা উৎপাদক ইয়াৰ পাইছো, সেই দুটা হৈছে টু আৰু ফাইভ। এই ক্ষেত্ৰত আমি কি বুলি ক'ব পাৰোঁ, এই টেন সংখ্যাটো এটা যৌগিক সংখ্যা। কিন্তু আমি যদি একেটা সময়তে যদি চাওঁ যে ফাইভৰ ক্ষেত্ৰত যদি মই কথা পাতোঁ, ফাইভক মই ওৱান মাল্টিপ্লাইড বাই ফাইভ, আৰু এই ফাইভৰ ক্ষেত্ৰত ওৱান ইনটু ফাইভৰ মানে আৰু বেলেগ কোনো ধৰণ নাই যে আমি ইয়াক প্ৰকাশ কৰিব পাৰিম, অৰ্থাৎ কোনোবা এটা মৌলিক সংখ্যাক প্ৰকাশ কৰিব পৰা ৱেটোৰ ক্ষেত্ৰত ইয়াত মই দেখিছোঁ ওৱান আৰু ফাইভৰ মানে তাৰ কোনো আৰু বেলেগ উৎপাদক নাই। কিন্তু টেনৰ ক্ষেত্ৰত ওৱান আৰু টেনৰ বাদেও টু আৰু ফাইভ নামৰ অন্য দুটা উৎপাদক যিহেতু পোৱা গৈছে, গতিকে ই এটা যৌগিক সংখ্যা। এতিয়া আমাৰ একেবাৰে মূল বিষয়টো, যিহেতু আমি থিয়ৰমটোহে পঢ়িবলৈ গৈছো, ইয়াত কোৱা হৈছে প্ৰত্যেক যৌগিক সংখ্যাকেই মৌলিকৰ গুণফল হিচাপে প্ৰকাশ কৰিব পাৰি। যিটো আমি দেখুৱালো ইতিমধ্যে যে টেনৰ ক্ষেত্ৰত এই টেন নামৰ সংখ্যাটো মই টু ইনটু ফাইভ বুলি লিখিছো, এই উৎপাদকীকৰণটোক আমি মৌলিক উৎপাদকীকৰণ বুলি নকওঁ। তাৰ কাৰণটো টেনটো যিহেতু এটা মৌলিক সংখ্যাটো হয় সেইটো আমাৰ বাবে মৌলিক উৎপাদকীকৰণ হ'ব নোৱাৰে। মৌলিক উৎপাদকীকৰণ মানে হৈছে কোনোবা এটা সংখ্যা কিছুমান মৌলিক উৎপাদকৰ পূৰণফল হিচাপে প্ৰকাশ কৰাকে আমি তাক মৌলিক উৎপাদক বুলি কওঁ, উৎপাদকীকৰণ বুলি কওঁ। এতিয়া প্ৰত্যেক যৌগিক সংখ্যাকে কিছুমান মৌলিকৰ গুণফল হিচাপে প্ৰকাশ কৰিব পাৰি বুলি আমি কৈছো, আৰু এই গুণফলৰ ক্ষেত্ৰত মই কৈছো আৰু এই মৌলিক উৎপাদকবোৰ প্ৰকাশ পোৱাৰ ক্ৰমৰ বাহিৰে উৎপাদকীকৰণটো অদ্বিতীয়। অৰ্থাৎ এই টেন নামৰ যিটো সংখ্যা মই লিখিলো, সেই টেন নামৰ সংখ্যাটো টু ইনটু ফাইভ বুলি লিখিলো। এতিয়া অন্য কোনোবাই যদি ক'ব পাৰে যে মই বেলেগ এক ধৰণে লিখিব পাৰোঁ, সেইটো হৈছে ফাইভ ইনটু টু। ইয়াতে কি হৈছে, কেৱল মাত্ৰ ক্ৰমৰ পৰিৱৰ্তন হৈছে। ইয়াত টুটো আগত আছিলে, টুটো পিছলৈ গ'ল আৰু পাঁচটো পিছত আছিলে, ই আগলৈ আহিলে, অৰ্থাৎ ক্ৰম বিনিময় বিধিয়ে আমি প্ৰয়োগ কৰিছো। ইয়াত কিন্তু আচলতে সংখ্যাকেইটাৰ কোনো সালসলনি নঘটে, টু টুৱে হৈ আছে, ফাইভ ফাইভে আছে, এবাৰ আগত আছিলে এবাৰ খালি পিছত লিখিছো। অৰ্থাৎ আমি কি বুলি ক'ব পাৰিছো যে টেন নামৰ সংখ্যাটোৰ যিটো মৌলিক উৎপাদকীকৰণ কৈছো, সেই মৌলিক উৎপাদকীকৰণত আমি এটা ইউনিক প্ৰপাৰ্টি, সিহঁতে সদায় কি কৈছে, অদ্বিতীয়। আমি ইয়াক বেলেগ ধৰণে আৰু লিখিব নোৱাৰোঁ, বা বেলেগ কোনোবা মৌলিক সংখ্যাৰ পূৰণফল হিচাপে আমি দহক প্ৰকাশ কৰিব নোৱাৰোঁ। একেদৰে আমি ক'ব পাৰোঁ ছিক্সৰ কথা, ছিক্সৰ ক্ষেত্ৰত মই ক'ব পাৰোঁ টু ইনটু থ্ৰী, টু আৰু থ্ৰী পূৰণফল কৰিলে, পূৰণ কৰিলে আমি ছিক্স পাম। কিন্তু টু আৰু থ্ৰী মানে অন্য কোনোবা সংখ্যা পূৰণ কৰিলে আমি যে অন্য কোনোবা মৌলিক সংখ্যা পূৰণ কৰিলে আমি ছিক্স পাম, সেই কথাটো কিন্তু একেবাৰে মিছা। অৰ্থাৎ যিকোনো এটা সংখ্যাৰ যৌগিক সংখ্যা এটাৰ ক্ষেত্ৰত সেই সংখ্যাটোৰ যিটো মৌলিক উৎপাদকীকৰণ হ'ব, সেই মৌলিক উৎপাদকীকৰণত থকা সংখ্যাবোৰ সদায় ফিক্সড হৈ থাকে, সেইবোৰ আমি নিজৰ ইচ্ছামতে ক'ৰবাত চেঞ্জ কৰিব নোৱাৰোঁ। যেনে ফাইভৰ ক্ষেত্ৰত ওৱান, যেনে ছিক্সৰ ক্ষেত্ৰত যেনেকে মই লিখিলো টু ইনটু থ্ৰী, তাৰ বাদে আৰু বেলেগ কোনো সংখ্যাৰ, বেলেগ কোনো মৌলিক সংখ্যাৰ পূৰণফল হিচাপে আমি ছিক্সক প্ৰকাশ কৰিব নোৱাৰোঁ। এই আছিলে আমাৰ পাটিগণিতৰ মৌলিক উপপাদ্যৰ মূল, আৰু ইয়াৰ কিছুমান এপ্লিকেশ্যন আছে আমাৰ 1.2 এক্সাৰচাইজত। গতিকে এটা এটাকৈ আমি এক্সাৰচাইজবোৰ আলোচনা কৰিবলৈ চেষ্টা কৰোঁ। কোনোবা এটা সংখ্যাৰ এককৰ ঘৰত যদি শূন্য থাকিব লগা হয়, তেনেহ'লে সেই সংখ্যাটোনো আচলতে কেনেধৰণৰ নীতি নিয়ম মানি চলে? একেবাৰে প্ৰথম আমি যদি চাওঁ, যিবোৰ সংখ্যাৰ এককৰ ঘৰত শূন্য আছে তেনে সংখ্যাবোৰ হৈছে, আৰম্ভণিৰ পৰা যদি মই লিখিব বিচাৰোঁ, টেন, টুৱেণ্টি, থাৰ্টি, ফৰ্টি, ফিফটি, ডট ডট ডট, এই সংখ্যাবিলাকৰ এককৰ ঘৰত আমি দেখিছোঁ শূন্য আছে। এতিয়া এই সংখ্যাবিলাক সাধাৰণ দৃষ্টিভংগী যদি চাবলৈ বিচাৰিছোঁ, মই এটা প্ৰপাৰ্টি কথা যদি মই ক'ব বিচাৰোঁ, এইবোৰ সকলোবোৰ সংখ্যাই
এই সকলো সংখ্যা দহেৰে বিভাজ্য, দহেৰে বিভাজ্য এইবোৰ সংখ্যা, বা আৰু এক ধৰণে কব পাৰো দহৰ গুণিতক। অৰ্থাৎ কোনোবা এটা সংখ্যা যদি এককৰ ঘৰত শূন্য থাকিব লগা হয় বা এটা সংখ্যা যদি শূন্যৰে শেষ হব লগা হয় তেনেহলে কি নিয়ম মানি চলিব লাগিব, সংখ্যাটো দহৰ গুণিতক হব লাগিব বা সংখ্যাটো দহেৰে বিভাজ্য হব লাগিব। এতিয়া মেথমেটিক্স বিহাইণ্ড দ্যাট টেন, এই টেনটোৰে আমি যদি চাব বিচাৰো টেন আচলতেনে কি, টেন মিনচ ৱাট, টেন মানে যদি সাধাৰণ ভাষাত কওঁ টেন মানে হৈছে টু মাল্টিপ্লাইড বাই ফাইভ। কিয় কৰিছো টু মাল্টিপ্লাইড বাই, ইয়াৰ প্ৰাইম ফেক্টৰাইজেশ্যন অৰ্থাৎ মৌলিক উৎপাদকীকৰণ উলিয়াইছো। দহ নম্বৰ সংখ্যাটোৰে বিভাজ্য হলে যিহেতু হয় সেই দহৰ মৌলিক উৎপাদকীকৰণ কৰিলো আৰু তাত মই দেখা পাইছো যে দহৰ মৌলিক উৎপাদকীকৰণ টু আৰু ফাইভ নম্বৰ দুটা সংখ্যা বা দুটা মৌলিক সংখ্যা পোৱা গৈছে। অৰ্থাৎ কোনোবা এটা সংখ্যা এককৰ স্থানত যদি শূন্য হব লগা হয় বা কোনোবা এটা সংখ্যা যদি শূন্যৰে শেষ হব লগা হয় তেতিয়াহলে এই ক্ষেত্ৰত স্পষ্ট কথাটো হৈছে সংখ্যাটো কি হব লাগিব, মৌলিক উৎপাদকীকৰণত দুই আৰু পাঁচ এই সংখ্যা দুয়োটাই থাকিব লাগিব। কি কৰো মই স্পষ্টকে কথাটো কওক, আকৌ এবাৰ কৈছো যে কোনোবা এটা সংখ্যাৰ এককৰ স্থানত শূন্য থাকিব লগা হয় নাইবা কোনোবা এটা সংখ্যা যদি শূন্যৰে যদি শেষ হব লগা হয় তেনেহলে কি হব লাগিব, সেই সংখ্যাটোৰ মৌলিক উৎপাদকীকৰণত দুই আৰু পাঁচ এই দুয়োটা সংখ্যাই থাকিব লাগিব। এইটো হৈছে আমাৰ একদম প্ৰাইমেৰী ৰুল, এইটো ৰুলে আমি মানি চলিব লাগিব। গতিকে এই ৰুলৰ এটা ব্যৱহাৰ আমাৰ 1.2 এক্সাৰচাইজৰ বাবে যথেষ্ট জৰুৰী। গতিকে আমি সেই 1.2ৰ তেনেধৰণৰ এটা মেথ্স এক্সাৰচাইজ 1.2 তেনেধৰণৰ এটা মেথ্স কৰিবলৈ চেষ্টা কৰোঁ। আহাচোন এক্সাৰচাইজ 1.2ৰ কুৱেশ্যন নম্বৰ 5 য'ত কোৱা হৈছে পৰীক্ষা কৰা কোনোবা স্বাভাৱিক সংখ্যা এনৰ ক্ষেত্ৰত ছিক্স টু দি পাৱাৰ এন সংখ্যাটো জিৰ' অংকৰে শেষ হ'ব পাৰে নে নাই। ছিক্স টু দি পাৱাৰ এন কোনোবা এটা সংখ্যা য'ত আমাক কোৱা হৈছে এনটো এটা স্বাভাৱিক সংখ্যা, এন যদি কোনোবা এটা স্বাভাৱিক সংখ্যা হয় তেতিয়াহ'লে ছিক্স টু দি পাৱাৰ এন নামৰ সংখ্যাটোত সেই সংখ্যাটোৰ এককৰ ঘৰত শূন্য থাকিব পাৰিবনে নাই। এতিয়া আমি কি শিকিছো, কোনোবা এটা সংখ্যাৰ এককৰ ঘৰত যদি শূন্য থাকিব লগা হয় তেনেহ'লে সেই সংখ্যাটোৰ মৌলিক উৎপাদকীকৰণত কি থাকিব লাগিব, টু আৰু ফাইভ। কোনোবা এটা সংখ্যাৰ মৌলিক উৎপাদকীকৰণত টু আৰু ফাইভ এই সংখ্যা দুটা যদি আমি পাওঁ তেতিয়াহ'লে আমি ক'ব পাৰোঁ সেই সংখ্যাটো শূন্য অংকৰ দ্বাৰা শেষ হ'ব পাৰে। এতিয়া চাম আমাৰ এই ছিক্স টু দি পাৱাৰ এন নামৰ সংখ্যাটোত টু আৰু ফাইভ নামৰ মৌলিক উৎপাদক দুটা আছে নে নাই। একেবাৰে প্ৰথম কথাটো আমি ক'ব পাৰোঁ, সমাধান মই কৰিবলৈ বিচাৰিছো আমি জানো যে কোনো এটা সংখ্যা জিৰ' অংকেৰে শেষ হ'ব যদিহে তাৰ মৌলিক উৎপাদকীকৰণত টু আৰু ফাইভ দুয়োটা সংখ্যাই থাকে। মই কোৱা বাক্যটো পুনৰ লিখি দিলো যে কোনোবা এটা সংখ্যাৰ মৌলিক উৎপাদকীকৰণৰ টু আৰু ফাইভ দুয়োটাই যদি থাকে তেতিয়াহ'লে সি শূন্য অংকৰ দ্বাৰা শেষ হ'বই। এতিয়া ঘটনাটো হৈছে আমাৰ যিটো সংখ্যা ইয়াত আচলতে আছে নে এতিয়া আমি চাম ছিক্স টু দি পাৱাৰ এন নামৰ সংখ্যাটোৰ ক্ষেত্ৰত ইয়াৰ মৌলিক উৎপাদকীকৰণ কৰিলেনো আচলতে কি পোৱা যায়। ছিক্স মানে হৈছে টু ইনটু থ্ৰী, ওপৰত যিহেতু পাৱাৰটো এন আছে মই এনেদৰে লিখিলো। এতিয়া এই পাৱাৰটো যদি মই ডিষ্ট্ৰিবিউট কৰি দিওঁ অৰ্থাৎ টু টু দি পাৱাৰ এন ইনটু থ্ৰী টু দি পাৱাৰ এন লিখো, এতিয়া ইয়াক যদি মই গণিতৰ ভাষাত আকৌ বহলাই লিখিব বিচাৰোঁ বা বিস্তাৰ ৰূপত লিখিব বিচাৰোঁ তেতিয়াহ'লে মই লিখিব পাৰোঁ টু ইনটু টু ইনটু টু ইনটু টু। কিমানটা টু আছে বুলি ক'লে মই ক'ব পাৰিম যে আমি সহজ ভাষাত যেনেদৰে চাওঁ যে ফ'ৰ স্কুৱেৰ বুলি যদি মোক কয় মই ক'ব পাৰোঁ ফ'ৰ কেইটা আছে ইয়াতে, দুটা ফ'ৰ মাল্টিপ্লাই হৈ আছে।
গতিকে যেহেতু টু কিমানটা আছে ওপৰত যিটো পাৱাৰটো এন আছে গতিকে এন টা টু আছে বুলি আমি কব লাগিব একেদৰে থ্ৰী ক্ষেত্ৰত যদি মই চাব বিচাৰো থ্ৰী ক্ষেত্ৰত মই এনেদৰে কলো থ্ৰী ইন্টু থ্ৰী ইন্টু থ্ৰী ডট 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 ইন্টু থ্ৰী ইয়াতো কিমানটা আছে বুলি কলে মই ইয়াতো কম এনটা আছে এতিয়া ঘটনাটো হৈছে যে আমাৰ মৌলিক উৎপাদকীকৰণ কৰিছিলো ছিক্স টু দি পাৱাৰ এনৰ যিটো মৌলিক উৎপাদকীকৰণ কৰাৰ কথা কৈছিলো মই কৰিছিলো তাত মই টু নামৰ সংখ্যাটো কিন্তু পাইছো কিন্তু ইয়াত কৰবাত ফাইভ দেখিছো নেকি মই গতিকে মই কি লিখিব লাগিব ফাইভ যিহেতু ইয়াত নাই গতিকে একদম স্পষ্ট ভাষাত মই কব পাৰো যিহেতু আমি কৈছিলো টু আৰু ফাইভ দুয়োটা সংখ্যাৰে প্ৰয়োজন ইয়াত মই দেখিছো কেৱল মাত্ৰ এটা আছে ফাইভ টু ইয়াত নাই গতিকে কি কব পাৰো ইয়াত তলত ছাত্ৰ ছাত্ৰীসকলে লিখিব যে দেখা গল ছিক্স টু দি পাৱাৰ এনৰ বা এনেকে এনেদৰে লিখিব পাৰিব এতিয়া পাটিগণিতৰ মৌলিক উপপাদ্য অনুসৰি তলতে লিখিব পাটিগণিতৰ মৌলিক উপপাদ্য অনুসৰি দেখা গল ছিক্স টু দি পাৱাৰ এন নামৰ সংখ্যাটোৰ বা ছিক্স টু দি পাৱাৰ এন সংখ্যাটোৰ মৌলিক উৎপাদকীকৰণত ফাইভ সংখ্যাটো নাই গতিকে ছিক্স টু দি পাৱাৰ এন নামৰ সংখ্যাটো জিৰ' অংকৰে শেষ হ'ব নোৱাৰে স্পষ্ট ভাষাত কৈছো আকৌ কেনেদৰে ক'ব লাগে কৈ দিছো এবাৰ দেখা গল বা পাটিগণিতৰ মৌলিক উপপাদ্য অনুসৰি ছিক্স টু দি পাৱাৰ এন সংখ্যাটোৰ মৌলিক উৎপাদকীকৰণত ফাইভ সংখ্যাটো নাই গতিকে ছিক্স টু দি পাৱাৰ এন সংখ্যাটো জিৰ' অংকৰে শেষ হ'ব নোৱাৰে মৌলিক উৎপাদকীকৰণৰ সহায়ত ল সাগু আৰু গ সাগু নিৰ্ণয় এতিয়া এই মৌলিক উৎপাদকীকৰণ শব্দটো যে আমি লিখি ৰাখিছো সেই শব্দটোৰ অৰ্থটো মই এবাৰ ইতিমধ্যে বিৱৰণ মই দিছো মৌলিক উৎপাদকীকৰণ মানে কি আচলতে কোনোবা এটা সংখ্যা কিছুমান মৌলিক সংখ্যাৰ পূৰণফল হিচাপে প্ৰকাশ কৰিলে আচলতে তাক মৌলিক উৎপাদকীকৰণ কৰা বুলি কোৱা হয় এতিয়া কোনোবা মৌলিক সংখ্যা কোনোবা সংখ্যাৰ মৌলিক উৎপাদকীকৰণ কৰি তাৰ সহায়তো কেনেদৰে ল সাগু আৰু গ সাগু আৰু ল সাগু নিৰ্ণয় কৰিব পাৰি সেই সম্পৰ্কে আলোচনা কৰিম একেবাৰে প্ৰথম কথা লিখা হৈছে যে ল সাগু কেনেদৰে উলিয়াম কোনোবা দুটা সংখ্যা আমি ধৰি লৈছো এ আৰু বি নামৰ যিকোনো দুটা সংখ্যাৰ ক্ষেত্ৰত আমি যদি সেই সংখ্যা দুটাৰ ল সাগু উলিয়াব লগা হয় তেতিয়াহ'লে কি কৰিব লাগিব একেবাৰে প্ৰথম কামটো আমাৰ বাবে কি হ'ব ল সাগুৱে হওক বা গ সাগুৱে হওক আমাৰ প্ৰথম কামটো হ'ব সেই সংখ্যাকেইটা কি কৰিব লাগিব আমি মৌলিক উৎপাদকীকৰণ কৰিব লাগিব গতিকে একেবাৰে প্ৰথম মই এনেই সহজ ভাষাত কৈছো যে মই যদি কওঁ যে টুৱেল্ভ আৰু টুৱেণ্টি ফ'ৰ নামৰ দুটা সংখ্যাৰ কথা মই যদি ডিছকাছ কৰিব বিচাৰোঁ ডিছকাশ্যনৰ বিষয় বা যিকোনো দুটা সংখ্যা এই এ আৰু বি নামৰ সংখ্যা দুটাৰ ক্ষেত্ৰত মই কৈছো টুৱেল্ভ আৰু টুৱেণ্টি ফ'ৰ এতিয়া এই সংখ্যা দুটাৰ ক্ষেত্ৰত মই কি কৰিম প্ৰথম কামটো হ'ব আমি কি কৰিব লাগিব সেই সংখ্যাকেইটাৰ মৌলিক উৎপাদকীকৰণ কৰিব লাগিব অৰ্থাৎ টুৱেল্ভ কেনেদৰে উলিয়াম মৌলিক উৎপাদকীকৰণ আমি এনেদৰে ছাইডত কৰি চাম মৌলিক সংখ্যা এটাক হৰণ কৰি গৈ দিব লাগিব যেনে দুইৰে হৰণ কৰিলে ছবাৰ আকৌ দুইৰে হৰণ কৰিলে তিনিবাৰ মৌলিক উৎপাদকীকৰণ পালো দুই কেইটা আছে ইয়াতে দুই আছে দুটা আৰু তিনি আছে এটা টুৱেল্ভৰ কাম আমাৰ বাবে শেষ হৈছে এইবাৰ আমাৰ কাম হৈছে টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰৰ কাৰ্টত মই যদি চাওঁ টুৰে ডিভাইড কৰিলে টুৱেল্ভ বাৰ আৰু টুৰে ডিভাইড কৰিলে ছিক্স বাৰ টুৰে থ্ৰী বাৰ অৰ্থাৎ টু কেইটা আছে আমাৰ বাবে টুৱেণ্টি ফ'ৰৰ ক্ষেত্ৰত টু আছে তিনিটা আৰু থ্ৰী আছে এটা এতিয়া আমাৰ ক্ষেত্ৰত মোক কি বুলি কোৱা হৈছে যে আমাক যদি কয় যে এই টুৱেল্ভ আৰু টুৱেণ্টি ফ'ৰ নামৰ সংখ্যা দুটাৰ ল সাগু কিমান হ'ব তেতিয়াহ'লে মই কি কৰিব লাগিব আমি চাম আমাৰ যিবোৰ মৌলিক উৎপাদকীকৰণ কৰি পোৱা পিছত আমাৰ যিকেইটা সংখ্যা কি বুলি লিখিছো মই ইয়াত সংখ্যা দুটাত থকা প্ৰতিটো মৌলিক উৎপাদকৰ বৃহত্তম ঘাতৰ গুণফল এতিয়া দুই নামৰ সংখ্যাটো যদি মই চুজ কৰোঁ দুই নামৰ সংখ্যাটোৰ কথা যদি মই ভাবোঁ ইয়াৰ ক্ষেত্ৰত প্ৰথমটো ক্ষেত্ৰত দুই পাৱাৰ আছে টু আৰু দ্বিতীয়টো ক্ষেত্ৰত টুৰ পাৱাৰ আছে থ্ৰী আমাক কি বুলি কৈছে ইয়াত স্পষ্ট ভাষাত কোৱা হৈছে যে যিটো বৃহত্তম ঘাত যিটো হ'ব আমি বৃহত্তম ঘাটটোক আনিব লাগিব অৰ্থাৎ দুই বৃহত্তম ঘাট দুই ঘাট এবাৰ আছে টু এবাৰ আছে থ্ৰী গতিকে দুই বৃহত্তম ঘাটটো আমি কম থ্ৰী একেদৰে আমাৰ থ্ৰী ক্ষেত্ৰত যদি মই ডিছকাছ কৰোঁ থ্ৰী ক্ষেত্ৰত ইয়াতো ঘাটটো আছে ওৱান ইয়াতো ঘাটটো আছে ওৱান অৰ্থাৎ বৃহত্তম ঘাট বুলি ইয়াত কথা নাই আমাৰ দুয়োটা ক্ষেত্ৰতে আমাৰ ঘাটটো আছে থ্ৰী পাৱাৰটো ওৱান গতিকে এইটো ল'লো এতিয়া ইহঁতক যদি আমি মাল্টিপ্লাই কৰোঁ টু কিউব মানে হৈছে আমাৰ বাবে এইট আৰু থ্ৰী টু দি পাৱাৰ ওৱান মানে হৈছে থ্ৰী অৰ্থাৎ টুৱেণ্টি ফ'ৰ হ'ব আমাৰ বাবে ল সাগু একেদৰে যদি আমি গ সাগুৰ কথা ভাবোঁ গ সাগু উলিওৱাৰ ক্ষেত্ৰত আমি কি বুলি ক'ম টুৱেল্ভ কমা টুৱেণ্টি ফ'ৰ আমি কি কৰিব লাগিব এবাৰ সংখ্যা দুটাত থকা প্ৰতিটো সাধাৰণ মৌলিক উৎপাদকীকৰণ সাধাৰণ মৌলিক উৎপাদকৰ
ক্ষুদ্রতম ঘাট এই কথাটোত জোর দিয়া হয়েছে ক্ষুদ্রতম ঘাট মানে সরু ঘাটটো এটা যদি চাও দুই পাওয়ারটো ইয়াত আছিল টু টু পাওয়ারটো ইয়াত আছিল থ্রি অর্থাৎ সরু ঘাটটো কিমান ক্ষুদ্রতম ঘাটটো কিমান সেই ঘাটটো হয়েছে টু আকো থ্রি পাওয়ারটো যদি মই ইয়াত চাও থ্রি পাওয়ার ইয়াতো ওয়ান আছে ইয়াতো ওয়ান আছে অর্থাৎ সাধারণ বলে কলে বা ক্ষুদ্রতম বলে কলে আমি থ্রি পাওয়ারটো ওয়ানে বুঝি গতি আমি এটা যদি চাও টু স্কোয়ার মানে হয়েছে ফোর আর থ্রি টু দি পাওয়ার ওয়ান মানে হয়েছে থ্রি অর্থাৎ টুয়েলভ কি বুঝি পালো কেনেকে করব লাগে সংখ্যা দুটার মৌলিক উৎপাদকীকরণ করে সেই মৌলিক উৎপাদকীকরণের ক্ষেত্রে বৃহত্তম ঘাট বিলাক যদি লৈ আনো আর কেন যদি পূরণ করো তাহলে সংখ্যা কেটার পাম লসাগু আর একেবারে ক্ষুদ্রতম ঘাট বিলাক যদি আমি লৈ আনো ক্ষুদ্রতম ঘাট বিলাক আনিলে আমি কি পাম সিহঁতর পূরণ ফল উলিয়ালে আমি পাম লসাগু গসাগু কিন্তু এটা ইয়াতে আরো একটা কথা জরুরি আছে যে কেতিয়াবা আমি এনেকুৱা দেখা পাম যে কোনোবা এটা সংখ্যার ক্ষেত্রে দেখিছো যেনে মই যদি এটা কওঁ যে মই যদি 12 আৰু 15 ৰ কথা ভাবো 12 ৰ ক্ষেত্ৰত মই কলোৱেই মাত্ৰ 2 স্কোৱাৰ ইনটু 3 টু দি পাৱাৰ 1 কিন্তু 15 ৰ ক্ষেত্ৰত মই যদি চাও 15 ৰ ক্ষেত্ৰত মই দেখা পাম 3 টু দি পাৱাৰ 1 ইনটু 5 টু দি পাৱাৰ 1 এতিয়া এই 12 আৰু 15 ৰ গসাউৰ কথা যদি মই কব লগা হয় গসাউৰ ক্ষেত্ৰত কি আহিব ক্ষুদ্রতম ঘাট অৰ্থাৎ 2 যদি মই ইয়াত দেখিছো পাৱাৰটো 2 আছে তলটো কিন্তু 2 নাই গতিকে এই ক্ষেত্ৰত কিন্তু মই দেখিম যে আমাৰ গসাউৰ ক্ষেত্ৰত কিন্তু 2 টো ইয়াত নাহিব 12 আৰু 15 ৰ গসাউ 2 কেতিয়াও নাহিব 3 ক্ষেত্ৰত মই যদি চাও 3 পাৱাৰ ইয়াতো 1 আছে ইয়াতো আছে গতিকে 12 আৰু 15 ৰ গসাউৰ ক্ষেত্ৰত মই যদি কওঁ তেতিয়াহলে কি কি পাম আমি 3 টু দি পাৱাৰ 1 মই পাম ইয়াতে যেহেতু আৰু সংখ্যা নাই আৰু ডিসকাশনৰ বিষয় নাই ইয়াতে তলতো দেখিছো 15 ৰ ক্ষেত্ৰত 5 টু দি পাৱাৰ 1 আছে কিন্তু 12 ৰ ক্ষেত্ৰত যেহেতু 5 নাই গতিকে গসাউৰ ক্ষেত্ৰত ইয়াৰ আমি কব পাৰিম 12 আৰু 15 ৰ গসাউটো ডাইৰেক্ট আমাৰ বাবে 3 এনেদৰে আমি উলিয়াব গসাউৰ ক্ষেত্ৰত কমন আৰু ক্ষুদ্রতম কমন আৰু ক্ষুদ্রতম আৰু লসাগুৰ ক্ষেত্ৰত কি হ'ব লাগিব বৃহত্তম ঘাট বিলাক বিচাৰি কমন এণ্ড আনকমন কমন আৰু আনকমন গোটেইবোৰ যদি লৈ আনো সেইবিলাকত আমি পাম লসাগু আৰু কেৱল মাত্ৰ কমন খিনিহে যদি আমি আনো তেতিয়াহলে তাক আমি গসাউ বুলি কম টু মাৰ্কছৰ কোৱেশ্যনৰ ক্ষেত্ৰত এটা ইম্পৰ্টেণ্ট এটা ফৰ্মুলা যিটো আমি আচলতে বহুত লৰ ক্লাছত অৰ্থাৎ 6-5 এনেকুৱা ক্লাছত আমি ব্যৱহাৰ কৰিছো 6ত মেইনলি ব্যৱহাৰ কৰিছো সেইটো হৈছে যিকোনো দুটা অখণ্ড সংখ্যা এ আৰু বিৰ বাবে সংখ্যাকেইটাৰ লসাগু আৰু গসাউ পূৰণ কৰিলে যিটো আনচাৰ পাম সেই আনচাৰটো সংখ্যাকেইটাৰ পূৰণ ফলৰ সৈতে সমানুপাতিক হয় কি কৈছে থিয়ৰমটো যে কোনোবা দুটা সংখ্যা অখণ্ড সংখ্যাৰ ক্ষেত্ৰত সেই সংখ্যাকেইটাৰ লসাগু উলিয়াম আৰু গসাউ উলিয়াম আৰু তাক যদি পূৰণ কৰোঁ তাৰ যিটো আনচাৰ পাম সেই আনচাৰটো আমাৰ কাৰ লগত সমান হ'ব অৰিজিনেল সংখ্যা দুটাৰ পূৰণ ফলৰ লগতো সমান হয় এইটো আমি ইয়াত থিয়ৰমত ব্যৱহাৰ কৰিছোঁ ইয়াৰ এটা এপ্লিকেশ্যন এক্সাৰচাইজত আছে ছাত্ৰ ছাত্ৰীসকলে নিজে এই পৰীক্ষা কৰি চাব পাৰিব গতিকে এক্সাৰচাইজ 1.2 ক্ষেত্ৰত যিখিনি কুৱেশ্যন আছিলে সেই কুৱেশ্যনখিনি পেটাৰ্ণটো কেনেকুৱা হ'ব পাৰে কেনেকুৱা কেনেকুৱা কুৱেশ্যন আছে মই ইতিমধ্যে দুই এটা কুৱেশ্যন কৰিও দেখাইছোঁ আৰু এটা কুৱেশ্যন এটা আমি দেখিছোঁ এক্সাৰচাইজত আছে যে এনেধৰণৰ এটা কুৱেশ্যন যদি লোৱা 7×8×9×10+7 বুলি ধৰি লোৱা আছে এইটো কিবা এটা সংখ্যা অবভিয়াসলি এইবোৰ পূৰণ হৰণ কৰিলে কিবা এটা ভেলু পাম এতিয়া এই সংখ্যাটো আমাক কোৱা হৈছে যে এই সংখ্যাটো যিটো পাম সেই সংখ্যাটো এটা যৌগিক সংখ্যা বুলি আমি প্ৰমাণ কৰিব লাগে এই সংখ্যাটোক এটা যৌগিক সংখ্যা বুলি প্ৰমাণ কৰিম আমি কেনেদৰে প্ৰমাণ কৰিম বা যৌগিক সংখ্যা মানেনো কি মই কৈছো ইতিমধ্যে যিবোৰ সংখ্যাৰ ক্ষেত্ৰত তাক যদি আমি উৎপাদকীকৰণ কৰোঁ বা যিবোৰ সংখ্যাৰ উৎপাদক কেৱল মাত্ৰ দুটা এটা হৈছে ওৱান আৰু সেই সংখ্যাটো নিজে সেইবিলাক হৈছে মৌলিক সংখ্যা আৰু তাৰ বিপৰীতটো অৰ্থাৎ যিবোৰ সংখ্যাৰ ক্ষেত্ৰত উৎপাদক ওৱান আৰু সেই সংখ্যাটোৰ বাদেও বেলেগো পোৱা যায় তেনেকুৱা সংখ্যাবিলাকক আমি যৌগিক সংখ্যা বুলি কওঁ অৰ্থাৎ এই সংখ্যাটোৰ উৎপাদকীকৰণৰ ক্ষেত্ৰত ওৱান আৰু এই সংখ্যাটোৰ বাদেও বেলেগ সংখ্যা আছে বুলি আমি প্ৰমাণ কৰিব লাগিব ইয়াত মই কি কৰিব পাৰোঁ দেখিছো মই ইয়াতো ছেভেন আছে তাতো ছেভেন আছে ছেভেনটো যদি মই নৰ্মেলি কমন লৈ লওঁ তেতিয়াহ'লে মই ইয়াত বাকী ৰ'ব 8×9×10+1 7×কি ক'ব পাৰোঁ আমি 8×9 72 0+1 অৰ্থাৎ 7×721 স্পষ্ট লখা যেনেকে যিয়ে যি কথা নকওঁ কিয় মই ইয়াত ক'ব পাৰোঁ এটা ছেভেনৰ গুণিতক এটা ছেভেনৰ গুণিতক স্পষ্ট যিহেতু ছেভেনৰ লগত কিবা এটা সংখ্যা মাল্টিপ্লাই কৰি পেলাই আমাৰ এই আনচাৰটো পাইছো বা এই সংখ্যাটো পাওঁ গতিকে আমি ক'ব পাৰোঁ এইটো ছেভেনৰ এটা গুণিতক
এটা 7 ৰ গুণিতক কোন বুৰ 7 ৰ গুণিতক আৰম্ভ হয় 7 ইনটু 1 7 7 টু দ 14 21 28 এবিলা কৈছে 7 ৰ গুণিতক এটা এই 7 ৰ গুণিতক বিলাকৰ ক্ষেত্ৰত এই 7 টো প্ৰথমটো যেটো যিকোনো সংখ্যা এটা ক্ষেত্ৰত তাৰ প্ৰথমটো ক্ষেত্ৰত মই তাক বাদ দি বাকি যদি আৰু পাও এবোৰ 7 ৰ গুণিতক বুলাই আছে এতিয়া আমাৰ যেটো 7 ইনটু 721 বুলি মই যেটো সংখ্যা 7 আৰু 721 ৰ যেটো পূৰণফল হ'ব এই পূৰণফলটোৰ মান অবিয়াসলি 7 ৰ লগত সমান সমান নহয় 7 তকৈ তাৰ মানটো বেলেগ হ'ব কিয় বেলেগ হ'ব কাৰণ মই শিকিছো যে যিকোনো সংখ্যাৰ ক্ষেত্ৰত 7 ৰ ক্ষেত্ৰত মই যদি চাও 1 ইনটু 7 ইয়াৰ প্ৰাইম ফেক্টৰাইজেশ্যন অৰ্থাৎ মৌলিক উৎপাদকীকৰণ কৰিলে কেৱল মাত্ৰ দুটা উৎপাদক পাম এটা হৈছে 1 আৰু 7 7 ক আৰু অন্য কোনো সংখ্যা পূৰণফল হিচাপে আমি প্ৰকাশ কৰিব নোৱাৰো এতিয়া যিহেতু নোৱাৰো গতিকে 7 টো আমাৰ বাবে এটা মৌলিক সংখ্যা কিন্তু মই এই মাত্ৰ যিটো সংখ্যা পালো এই মাত্ৰ যিটো সংখ্যাৰ উৎপাদকীকৰণ কৰি পেলাইছিলো সেই উৎপাদকীকৰণ দেখিছো সংখ্যাটো 7 ৰ এটা গুণিতক কিন্তু 7 ৰ গুণিতক কেৱল মাত্ৰ এটাই আছে যিটো মৌলিক সংখ্যা 7 ৰ গুণিতক কেৱল মাত্ৰ এটা আছে সেইটো হৈছে 7 নিজেই 7 ৰ গুণিতক কেৱল মাত্ৰ 7 টোৱে হৈছে এটা মৌলিক সংখ্যা তাৰ পৰা যিমানবোৰ আৰু তাৰ গুণিতক পাম 7 ইনটু 2 7 ইনটু 3 7 ইনটু 4 এনেকৈ গৈ গৈ 7 ইনটু 721 7 ৰ পৰা যিমান পাম 7 ইনটু 1 পে মৌলিক তাৰ পৰা বাকী যিমানবোৰ সংখ্যা পাম সেই আটাইবোৰ সংখ্যা আমাৰ ক্ষেত্ৰত আমি কি বুলি ক'ব পাৰোঁ এটা এটা একো একোটা যৌগিক সংখ্যা গতিকে ইয়াত মই লিখিম ইয়াতে মই লিখিব পাৰোঁ 7 ৰ এটা গুণিতক যিটো 7 নিজেই নহয় গতিকে আমি কি বুলি ক'ব পাৰো 7 ইনটু 8 ইনটু 9 ইনটু 10 প্লাস 7 যিটো সংখ্যা হ'ব সেই সংখ্যাটো কোনো কাৰণত এটা মৌলিক সংখ্যা হ'ব নোৱাৰে অৰ্থাৎ ই এটা যৌগিক সংখ্যা আজি ভিডিওটো একেবাৰে শেষৰ টপিক অৰ্থাৎ 1.4 এক্সাৰচাইজ ৰিলেটেড কেইটামান সৰু সৰু কথা যেনে আমাক যদি কোৱা হয় যে x is equal to ধৰি লৈছো আমি x is equal to p by q এটা পরিমেয় সংখ্যা আমি জানো যিকোনো এটা পরিমেয় সংখ্যাত আমি p by q আহি প্রকাশ কৰিব পাৰো এতিয়া x is equal to p by q নামৰ কোনোবা এটা পরিমেয় সংখ্যাৰ ক্ষেত্ৰত যদি q ৰ মৌলিক উৎপাদকীকৰণৰ কথা মই ডিসকাছ কৰো q ৰ মৌলিক উৎপাদকীকৰণ অৰ্থাৎ q টোক যদি কিছুমান মৌলিক উৎপাদকৰ পূৰণফল হিচাপে প্ৰকাশ কৰো তেতিয়া মই কৈছো যদি হে কিউ ইকুৱেল নাম্বাৰ ওৱান কণ্ডিশ্যনটো কৈছো যদি হে কিউ ইকুৱেল টু টু দি পাৱাৰ এন ইনটু ফাইভ টু দি পাৱাৰ এন এই এন আৰু এন বিলাকক দেখি বৰ বেছি ভয় খাব লাগে সেইবিলাক একো একোটা সংখ্যা সেইবোৰ অঋণাত্মক সংখ্যা অঋণাত্মক অখণ্ড সংখ্যা যেনে জিৰ' ওৱান টু থ্ৰী ফ'ৰ এনেকুৱা যিকোনো হ'ব পাৰে এতিয়া যদিহে কিউৰ মৌলিক উৎপাদকীকৰণটো টু টু দি পাৱাৰ এন ফাইভ টু দি পাৱাৰ এম অৰ্থাৎ মৌলিক উৎপাদকীকৰণত কি আছে মৌলিক উৎপাদকীকৰণত উৎপাদকীকৰণত টু আৰু ফাইভৰ বাদে টু আৰু ফাইভৰ বাদে আন সংখ্যা নাই একদম চিম্পলকৈ কথাটো কৈছো আন সংখ্যা নাই কোনোবা এটা সংখ্যা এক্স ইজ ইকুৱেল টু পি বাই কিউ নামৰ পৰিমেয় সংখ্যা এটাৰ ক্ষেত্ৰত যদিহে তাৰ হৰটো যিটো থাকিব ডেনমিনেটৰ তাৰ মৌলিক উৎপাদকীকৰণ কৰি পেলাই চাম আৰু মৌলিক উৎপাদকীকৰণটো যদিহে কেৱল মাত্ৰ টু আৰু ফাইভ বা টু আৰু ফাইভৰ বাদে আন কোনো মৌলিক সংখ্যা নাথাকে তেতিয়াহ'লে কি বুলি কওঁ এই পি বাই কিউৰ পি বাই কিউৰ দশমিক বিস্তৃতি পৰিসমাপ্ত বা সাৱধি বুলি কোৱা হয় যাক পৰিসমাপ্ত বা সাৱধি টাৰ্মিনেটিং বুলি কোৱা হয় ইংৰাজীত সাৱধি কেনেকুৱা কথা কোৱা হৈছে যে এক্স ইজ ইকুৱেল টু পি বাই কিউ অৰ্থাৎ মই ক'ব পাৰোঁ যে আমাৰ ক্ষেত্ৰত যদি আমি কওঁ টু ডিভাইডেড বাই 125 নম্বৰ যিটো সংখ্যা কিবা এটা সংখ্যা কথা ক'লো এটা পৰিমেয় সংখ্যা টু ডিভাইডেড বাই 125 নামৰ পৰিমেয় সংখ্যাটোৰ ক্ষেত্ৰত ইয়াৰ দশমিক বিস্তৃতি কেনেকুৱা হ'ব মোক যদি সোধা হয় মই সাধাৰণ অসাত কওঁ যে টু ডিভাইডেড বাই 125 মানে হৈছে ফাইভ কিউব এতিয়া মই দেখিলো
তলৰ মানে ডেনোমিনেটৰ মৌলিক উৎপাদকীকৰণৰ 2 আৰু 5 ৰ বাদে বেলেগ কিবা সংখ্যা আহিছে নেকি মই লিখিছো 2 আৰু 5 ৰ বাদে বেলেগ সংখ্যা আনা অ ইয়া দেখিছো মই ইয়া যে 2 টো অহা নাই তো কও পাৰো যে 2 টো অহা নাই কোনোবা যদি ইচ্ছা কৰে 2 এনেদৰে লিখিব পাৰে 2 ডিভাইডেড বাই 2 টু দি পাৱাৰ 0 নাই যেতো 0 বুলি দিলো কিন্তু 2 আৰু 5 ৰ বাদে বেলেগ সংখ্যা ইয়াত আহিছে নেকি obviously 2 আৰু 5 ৰ বাবে ইয়াত বেলেগ সংখ্যা দেখা নাই গতিকে মই কি বুলি কম এই ক্ষেত্ৰত আমাৰ 2 ডিভাইডেড বাই 125 নম্বৰ যেটো পৰিমেয় সংখ্যা আছে সেই পৰিমেয় সংখ্যাটো দশমিক বিচ্যুতি কি হ'ব আমাৰ বাবে সদায় সাৱধি বা পৰিসমাপ্ত হ'ব আৰু ইয়াৰ ক্ষেত্ৰত 1 মাৰ্ক ৰিলেটেড এটা কোৱেশ্চন খুব বেছি জৰুৰী হৈ থাকে যে এই 2 টু দি পাৱাৰ n ইনটু 5 টু দি পাৱাৰ m বুলি যেটো ফৰ্মৰ কথা কৈছো x is equal to p by q ক্ষেত্ৰত q যেটো আমি ফৰ্মৰ কথা কৈছো সেই ফৰ্মটো আমি লিখিছো ধৰি লৈছো মই ধৰি লৈছো x is equal to p by q ক্ষেত্ৰত q যেটো মৌলিক উৎপাদকীকৰণ তাত 2 আৰু 5 ৰ বাদে বেলেগ কোনো মৌলিক সংখ্যা নাই অৰ্থাৎ q মৌলিক উৎপাদকীকৰণটো এনে ধৰণৰ হয় এতিয়া যদি এনে ধৰণৰ হয় তেতিয়াহলে মই চাব লাগিব যে আমাৰ এই পাৱাৰ দুটা যেটো থাকিব সেই পাৱাৰ দুটাৰ ভিতৰত যেটো পাৱাৰ ডাঙৰ দশমিক বিচ্যুতিটো সীমান্তা ঘৰৰ পিছতেই শেষ হ'ব অৰ্থাৎ আমাৰ এই 2 ডিভাইডেড বাই 125 নম্বৰ যিটো সংখ্যা আমি পাই আছো এই 2 ডিভাইডেড বাই 125 ৰ যদি আমি ডেসিমেল এক্সপেনশন অৰ্থাৎ দশমিক বিচ্যুতি যদি মই উলিয়াই চাওঁ স্পষ্ট ভাষাত মই কেলকুলেশ্যন নকৰাকৈ ক'ব পাৰো সেইটো হৈছে কি আমাৰ যিটো 5 ৰ ওপৰত থকা পাৱাৰটো ডাঙৰ দেখিছো দুটাৰ ভিতৰত যিটো ডাঙৰ 2 ৰ ওপৰত থকা পাৱাৰটো আছে 0 5 ৰ ওপৰত থকা পাৱাৰটো আছে 3 যিটো ডাঙৰ হ'ব দশমিক বিচ্যুতি সীমান্তা ঘৰৰ পিছতেই শেষ হ'ব গতিকে এইটো হৈছে আমাৰ বাবে একদম সিম্পল কথা যে দুটা x is equal to p by q তামৰ পৰিমেয় সংখ্যাটো ক্ষেত্ৰত q ৰ মৌলিক উৎপাদকীকৰণ কৰাৰ পিছত 2 আৰু 5 ৰ যিটো আমি পাৱাৰ পাম সেই পাৱাৰ গিটা চাম দুইটা পাৱাৰ ভিতৰত যিটো পাৱাৰ আটাইতকৈ ডাঙৰ হ'ব সেই পাৱাৰটো চাই সীমান্তা ঘৰৰ পিছতে দশমিক বিচ্যুতিটো শেষ হ'ব বুলি আমি ক'ব পাৰোঁ এতিয়া ইয়াৰ বিপৰীতে মই ক'ব পাৰোঁ যে কোনোবা এটা x is equal to p by q নামৰ পৰিমেয় সংখ্যাৰ ক্ষেত্ৰত যদি সেই q ৰ মৌলিক উৎপাদকীকৰণত 2 আৰু 5 ৰ বাদে অন্য কোনো সংখ্যা আহি যায় যেনে 7 এটা যদি আহি গ'ল যেনে আমাৰ বাবে 3 এটা আহি গ'ল এনে ধৰণৰ 2 আৰু 5 ৰ বাদে বেলেগ কিবা যদি মৌলিক সংখ্যা মৌলিক উৎপাদকীকৰণত আহে তেতিয়াহলে আমি কি কম এই ঘটনাটো নঘটিব আমি যে কৈছো দশমিক বিচ্যুতি পৰিসমাপ্ত বা সাৱধি হ'ব তেতিয়া ইয়াত আমি লিখিব লাগিব অপৰিসমাপ্ত মানে হৰণ কৰি আমি শেষ কৰিব নোৱাৰো অপৰিসমাপ্ত মানে হৰণ কৰি শেষ কৰিব নোৱাৰো আৰু এই ক্ষেত্ৰত অপৰিসমাপ্ত হ'ব কিন্তু তাৰ লগত আৰু এটা শব্দ থাকিব কিন্তু হৈছে পৌনঃপুনিক অৰ্থাৎ একেকেইটা সংখ্যাকে ৰিপিট হবলৈ আৰম্ভ কৰিব পৌনঃপুনিক একেকেইটা সংখ্যাকে ৰিপিট হবলৈ আৰম্ভ কৰিব যেনে মই একদম সহজ ভাষাত যদি মই কওঁ আমাৰ বাবে 1 ডিভাইডেড বাই 70 কথা যদি মই কওঁ মোক সোধা হৈছে যে 1 ডিভাইডেড বাই 70 নামৰ যিটো পৰিমেয় সংখ্যা আছে এই পৰিমেয় সংখ্যাটোৰ ক্ষেত্ৰত ইয়াৰ দশমিক বিচ্যুতি কেনেকুৱা হ'ব মই যে কম ইয়াৰ দশমিক বিচ্যুতি 1 ডিভাইডেড বাই আমি ক'ব পাৰোঁ যে 2 টু দি পাৱাৰ 70 যদি ভাঙো 2 ইনটু 5 ইনটু 7 দুই পাঁচ গুণ ন দহ সাত গুণ সত্তৰ এইটো আমি পাই আছো ধুনীয়াকে এতিয়া ঘটনাটো হৈছে এই যে 2 আৰু 5 ৰ বাদে বেলেগ সংখ্যা আমি দেখিলো আমাৰ 2 আৰু 5 ৰ বাবে অন্য এটা সংখ্যা 7 যিহেতু দেখা গৈছে গতিকে আমাৰ এই ছেকেণ্ড কণ্ডিশ্যনটো মানি চলি যে কি কৈ আছো ছেকেণ্ড কণ্ডিশ্যনটো কিউৰ মৌলিক উৎপাদকীকৰণত 2 আৰু 5 ৰ বাদে বেলেগ সংখ্যাও যদি থাকে তেতিয়াহলে আমি তাৰ দশমিক বিচ্যুতিটো কেনেকুৱা হ'ব বুলি কৈছো অপৰিসমাপ্ত আৰু পৌনঃপুনিক আচলতেনো কেনেকুৱা ইয়াক যদি আমি ডিভাইড কৰি পেলাই চাওঁ তেতিয়াহলে এই কথাটো আমি ভালদৰে বুজি পাম এই 70 দ্বারা যদি 1 অফ মই ডিভাইড কৰো এই ক্ষেত্ৰত মই দেখা পাম কোনোবা এটা স্টেপৰ পিছত একেকেইটা সংখ্যাকে বারে বারে ৰিপিট হবলৈ আৰম্ভ কৰিছে এই পৌনঃপুনিকৰ অৰ্থটো হৈছে নিৰ্দিষ্ট সময়ৰ পৰা আমাৰ যিটো আমাৰ বাকী ৰয় বা ভাগশেষ হিচাপে যিটো আমি তলত পাওঁ ভাগশেষটো কি হ'ব একেটা সংখ্যাকে কিছু সময় পিছত ৰিপিট হবলৈ আৰম্ভ কৰিব আৰু তেনেকুৱা সংখ্যাবিলাকক আমি কওঁ পৌনঃপুনিক অৰ্থাৎ কি কি কণ্ডিশ্যন ক'লো নাম্বাৰ 1 কণ্ডিশ্যন যদিহে কিউৰ মৌলিক উৎপাদকীকৰণত 2 আৰু 5 ৰ বাদে বেলেগ সংখ্যা নাথাকে তেতিয়াহলে সেই সংখ্যাটোৰ দশমিক বিচ্যুতি কি হ'ব সদায় সাৱধি বা পৰিসমাপ্ত ঘটিব আৰু তাৰ বাদে 2 আৰু 5 ৰ বাদে বেলেগ মৌলিক সংখ্যাও যদি আমি দেখা পাওঁ তেতিয়াহলে সেই ক্ষেত্ৰত আমি কম তাৰ দশমিক বিচ্যুতিটো অপৰিসমাপ্ত বা আমি কি কম
পৌন শুনি অপরিসমাপ্ত আর পৌন শুনি বা রিপিট হয়ে থাকা সংখ্যা বলে আমি কব পড়ো। এইখানে আসলে আমার চ্যাপ্টার ওয়ানত বেসিকভাবে শিখবল আর এই মানে যেখানে কথা এইমাত্র কলো তার রিলেটেড মেট্রিকত কিন্তু ওয়ান মার্কর একটা কোয়েশন প্রত্যেকবারে আহে বলে কব পড়ি। যাওয়া বছর যেহেতু এই সিলেবাস 2022 বাবে ইয়াক কারিখন কাটি দিয়া হয়েছিল গতি অহা নাই, কিন্তু 2023 বর্ষর ক্ষেত্রে যেহেতু সিলেবাস আমি দেখি যে এই চ্যাপ্টারটি হোল চ্যাপ্টার দিয়েছে আমার সম্পূর্ণরূপে গোটেটো চ্যাপ্টারে যেহেতু আহিব গতি এইবার সরু সরু কথার উপর ইম্পর্টেন্স দিব লাগবে। আর আশা করি এই কোয়েশনটি এই থিওরেমটি রিলেটেড কিবা একটা কোয়েশন আইব আর তোমালে নিশ্চয়কৈ ভিডিওটির দ্বারা উপকৃত হয়ে পড়বা। আজিলে মানে ধন্যবাদ।